Allahu Akbar. Allahu Akbar. এয়া শিবসাগৰ ঈদগাহ ময়দানৰ সমূহীয়া নামাজৰ দৃশ্য। বৃহস্পতিবাৰে পুৱা এইদৰেই গৌৰৱ গগৈ আৰু অখিল গগৈয়ে নামাজ পঢ়িছে। কাকো অনুকৰণ নকৰাকৈ গৌৰৱ গগৈয়ে অতি সুন্দৰকৈ নামাজ পঢ়াৰ সকলো নীতি নিয়ম পালন কৰি গৈছে। নিৰ্বাচনৰ পূৰ্বে এইদৰেই গৌৰৱ গগৈ আৰু অখিল গগৈয়ে নামাজ পঢ়াক লৈ এতিয়া ৰাজ্যজুৰি বিতৰ্ক। কাৰণ তুষ্টিকৰণৰ সকলো সীমা চেৰাই গ'ল যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে। ইফতাৰ পাৰ্টি হওক অথবা মুছলমান সমাজৰ কোনো অনুষ্ঠান, আগশাৰীৰ অতিথি হৈ অনুষ্ঠানত অংশ লোৱা দেখা যায় গৌৰৱ গগৈক। আৰু কালি এইদৰেই সমূহীয়া নামাজৰ আগশাৰীত বহি সকলো নীতি নিয়মৰে নামাজ পঢ়া দেখা গ'ল গৌৰৱ গগৈ আৰু লগতে অখিল গগৈক। এই দৃশ্য দেখি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশ্ন, যিদিনা অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হৈছিল সেই দিনটোত কিয় একেই আধ্যাত্মিকতা অনুভৱ কৰা নাছিল গৌৰৱ গগৈ অথবা অখিল গগৈয়ে? ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা গৌৰৱ গগৈক দেখা গৈছিল নগাঁৱৰ ৰাজপথত। ৰাহুল গান্ধীক লৈ নগাঁৱত প্ৰতিবাদত বহিছিল গৌৰৱ গগৈ। অখিল গগৈ আৰু গৌৰৱ গগৈয়ে যোৱাকালি শিৱসাগৰত নামাজ পঢ়িছিল আৰু মোটামুটি গৌৰৱ গগৈয়ে নামাজ পঢ়াৰ নিয়মটো জানে। মই যিটো দেখিলোঁ ক'ত শিকিছে তেওঁ জানিব। কথাটো হ'ল যে ঈদত আমিও শুভেচ্ছা দিছোঁ, প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই শুভেচ্ছা দিছে। ঈদ, বৰদিন, পূজা, এই গোটেইবোৰ সকলো জাতিৰে উৎসৱ। আমি কোনোবাই তাত গৈছে নাই যোৱা এইটো আমি ক'ব নাযাওঁ। মোৰ মনত এটাই প্ৰশ্ন যে যিদিনাখন ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছিল একে আধ্যাত্মিক পবিত্ৰতা গৌৰৱ গগৈ অখিল গগৈ কিয় অনুভৱ কৰা নাছিল? ৰাম মন্দিৰ যেতিয়া লোক আমাৰ অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হৈছিল সিদিনাখন ৰাহুল গান্ধীক লৈ গৌৰৱ গগৈয়ে নগাঁও ৰাস্তাত ধৰ্ণা কৰি আছিল। মুখ্যমন্ত্ৰীগৰাকীৰ পুনৰ প্ৰশ্ন গৌৰৱ গগৈ তথা অখিল গগৈলৈ। ঈদৰ দৰেই একেই সন্মান অযোধ্যাৰ ৰাম মন্দিৰৰ বাবে কিয় নাছিল তেওঁলোকৰ অন্তৰত? ইমান পবিত্ৰ অনুভৱেৰে আন ধৰ্মীয় উপাসনাস্থলী অথবা কামাখ্যা মন্দিৰ, হনুমান মন্দিৰলৈ যায়নে গৌৰৱ গগৈ বা অখিল গগৈ? ঈদৰ প্ৰতি যিটো সন্মান সেইটো ৰাম মন্দিৰৰ প্ৰতিও একেটা সন্মান হ'ব লাগে। ৰাম মন্দিৰত আজিলৈকে তুমি যোৱা নাই, শংকৰদেৱ সংঘ, একশৰণ ভাগৱতী সমাজ, মায়ে মৰা সমাজ, আমাৰ অসমত আৰু বহুত ধৰ্ম উৎসৱ আছে। ইমান পবিত্ৰতাৰে আমি বাকী উৎসৱবিলাকত যাওঁ নে নাযাওঁ, কামাখ্যাত যাওঁ নে নাযাওঁ, বা একে উৎসাহ উদ্দীপনালৈ হনুমান মন্দিৰত যাওঁ নে নাযাওঁ, এই গোটেই প্ৰশ্নবোৰ আমাৰ মনলৈ আহে। সংখ্যালঘুক তুষ্টিকৰণ কৰাৰ সকলো সীমা চেৰাই যোৱা গৌৰৱ গগৈক উদ্দেশ্যি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, অসমৰ মুছলমানসকলৰ সমস্যা তুষ্টিকৰণৰে সমাধান নহয়। আমি বিশ্বাস কৰোঁ যে অসমৰ মুছলমানসকলৰ সমস্যা তুষ্টিকৰণৰে সম্ভৱ নহয়। গৌৰৱ গগৈয়ে নামাজ ঠিকেই পঢ়ে কিন্তু দুখীয়াক ঘৰ নিদিয়ে। গৌৰৱ গগৈয়ে নামাজ পঢ়ে কিন্তু নিবনুৱাক চাকৰি নিদিয়ে। গৌৰৱ গগৈয়ে নামাজ পঢ়ে কিন্তু বাল্য বিবাহৰ বিৰুদ্ধে মাত নামাতে। ঈদৰ দিনা এইদৰেই নামাজ পঢ়ি দেখুৱালেই এটা সম্প্ৰদায়ক ভাল পোৱা নুবুজায়। তেওঁলোকে চৰকাৰী চাকৰি পাব লাগিব, পঢ়া শুনা কৰিব লাগিব, সমাজত আগুৱাই যাব লাগিব, কাৰোবাৰ লগত নামাজ আদায় আদা কৰি কিন্তু দুখীয়াজনৰ ঘৰ নবনাওঁ,
দুখীয়াজনক চৰকাৰী চাকৰি নিদিওঁ, বাল্য বিবাহৰ বিৰুদ্ধে মাত নামাতোঁ, সি কেতিয়াও এটা জাতি বা সম্প্ৰদায়ক ভাল পোৱা নুবুজায়। এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, গৌৰৱ গগৈয়ে মহাপাপ কৰিছে। গৌৰৱ গগৈ ডাঙৰীয়াই এটা মহাপাপ কৰিছিলে যেতিয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়ত তেওঁ নগাঁও ৰাজপথত ৰাহুল গান্ধীক তেল মাৰিবৰ কাৰণে যিটো ধৰ্ণা ধৰ্মঘট কৰিলে, সেই দৃশ্য আজিও মোৰ মনত আছে। এফালে নামাজ, এফালে ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ দিনাখন আন্দোলন। কিছুদিন পূৰ্বে APCCৰ সভাপতি ভূপেন বৰাই ভগৱান শ্ৰীকৃষ্ণক কৈছিল লাভ জিহাদী বুলি। ভগৱান কৃষ্ণয়ো যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেগ লৈ পেলাই আহিছিল। আপুনি চাই ল'ব, ভগৱান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে, তেতিয়া অৰ্জুনে অৰ্জুন হৈ পেলাই অহা নাই নহয়। এইটো বুৰঞ্জীয়ে ঢুকি নোপোৱা কালৰ পৰা চলি আহিছে। আপোনাক ইতিহাসৰ তেনেকুৱা বহু উদাহৰণ দিব পাৰি। আজি মহাভাৰতৰ যিটো মূল কাহিনী, সেই কাহিনীটো কি আছিলে, যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে। পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে। মহাভাৰতৰ যদি একেবাৰে উৎসলৈ আপুনি যায়, সেইটো আপুনি লভ জেহাদ বুলিয়ে ক'ব পাৰে। মুখ্যমন্ত্ৰীগৰাকীৰ পুনৰ প্ৰশ্ন গৌৰৱ গগৈ আৰু অখিল গগৈলৈ। ভূপেন বৰাই ভগৱান শ্ৰীকৃষ্ণক যেতিয়া লাভ জিহাদী সজাইছিল, সেই সময়ত গৌৰৱ গগৈ ক'ত গৈছিল, ক'লৈ গৈছিল অখিল গগৈ? ভূপেন বৰাই যেতিয়া কৃষ্ণক লাভ জেহাদী বুলি কৈছিল, যে কৃষ্ণ এগৰাকী লাভ জেহাদী আছিলে, সেই সময়ত গৌৰৱ গগৈ ক'ত গৈছিল? সেই সময়তটো তেওঁ আমালৈকে মনত পৰা নাছিলে। অসমৰ সমগ্ৰ সমাজখনে কৃষ্ণক বিশ্বাস কৰে, কৃষ্ণক লাভ জেহাদী বুলি কোৱাৰ সময়ত গৌৰৱ গগৈ ক'ত আছিলে, অখিল গগৈ ক'ত আছিলে? মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ ক'লে, প্ৰকৃততে গৌৰৱ গগৈ হওক অথবা অখিল গগৈয়ে, হিন্দু মুছলমান খ্ৰীষ্টিয়ান কাকোৱে ভাল নাপায়। তেওঁলোকে কেৱল কৰে তুষ্টিকৰণৰ ৰাজনীতি, আৰু এতিয়া গৌৰৱ গগৈ তুষ্টিকৰণৰ তুংগত আছে। গতিকে এই ব্যক্তিসকলে তুষ্টিকৰণৰ ৰাজনীতি কৰিব খোজে, কাকো ভাল নাপায়, না হিন্দুক ভাল পায়, না মুছলমানক ভাল পায়, না খ্ৰীষ্টিয়ানক ভাল পায়। তুষ্টিকৰণৰ ৰাজনীতি হৈছে তেওঁলোকৰ সৰ্বস্ব, আৰু গৌৰৱ গগৈটো তুষ্টিকৰণৰ তেওঁ তুংগত। এজন হিন্দু মানুহ, ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে, ঘৰত মন্দিৰত বহ সিদিনাখন, একো নকলেও প্ৰাণ প্ৰতিষ্ঠাৰ মহোৎসৱ চা, সকলো মানুহে চাইছে, গৈ পেলাই কি কৰিছে, নগাঁৱত ৰাহুল গান্ধীক তেল মাৰিবৰ বাবে আন্দোলন কৰি আছে। প্ৰতিটো সময়তে কেৱল সংখ্যালঘুৰ তুষ্টিকৰণত ব্যস্ত থকা গৌৰৱ গগৈক প্ৰশ্ন কৰিছে হিন্দু সমাজে, আমি গৌৰৱ গগৈ আপোন নহয় নেকি? কালি নামাজ পঢ়িছে, হিন্দু সমাজৰ মনত প্ৰশ্ন হৈছে যে আমি তেওঁৰ আপোন নহয় নেকি? ৰাম ভক্ত কৃষ্ণ ভক্তসকলৰ মনত প্ৰশ্ন হৈছে যে কৃষ্ণক লাভ জেহাদী বুলি কওঁতে তেওঁ কিয় মাত মতা নাছিলে? গতিকে এইবিলাক মানুহে না হিন্দুক ভাল পায়, না মুছলমানক ভাল পায়, এওঁলোকৰ কাৰণেই আজি আমাৰ সমাজখন পিছুৱাই আছে। নিৰ্বাচনত কেৱল ভোটৰ বাবে সংখ্যালঘু ৰাইজক দুহামুত কৰা গৌৰৱ গগৈক পুনৰ প্ৰশ্ন মুখ্যমন্ত্ৰীগৰাকীৰ, হিন্দু সমাজক কিয় উপলঙা কৰে গৌৰৱ গগৈয়ে? এই ৰাজনীতি তুষ্টিকৰণ, না তেওঁলোকে হিন্দুক ভাল পায়, না তেওঁলোকে মুছলিমক ভাল পায়। তুমি নামাজ পঢ়িছা, কিন্তু কেইজন দুখীয়া মানুহে আৱাস যোজনাৰ ঘৰ পালে, কেইজন মুছলমানৰ দুখীয়া ছোৱালীক তুমি বাল্য বিবাহৰ পৰা ৰক্ষা কৰিলা, কেইজনী তালাক হোৱা মহিলাৰ কাষত তুমি গৈ থিয় হ'লা, সেইটোতো নাই। নামাজৰ দিনা আহিলোঁ, নামাজ পঢ়ি দিলোঁ, মুছলমানে মোক ভোট দিব। আরে বাবা, হিন্দুরও ভোট আছে। রাম মন্দিরের দিনাখন তুমি যে আন্দোলন করিলা, তাকো রাহুল গান্ধীর লগত, তেওঁটো কি ধর্মের মানুষ কোনেও না জানে, তেওঁৰ লগত বহি যে তুমি আন্দোলন করিলা নগাঁওর রাস্তাত, সেইটো কি হব? কৃষ্ণক লাভ জিহাদী বুলি কিয় কলা? হিন্দু মুসলমান খ্রিস্টান সকলকে সমান চকুরে চোয়া, হিন্দু সমাজক উপলুঙা নকৰিবা। ব্যুরো রিপোর্ট, নিউজ লাইভ।